Hello everyone, welcome to Study with Daisy. Computer Skill Tester Practice Series আন এটা ভিডিও লৈ মই আপোনালোকৰ মাজলৈ আহিছো। আজিৰ ভিডিওটোত মই আলোচনা কৰিম Microsoft PowerPointত আমি কেনেকৈ স্মাৰ্ট আৰ্ট ইউজ কৰি ব্লক লিষ্ট চাৰ্ট বনাব পাৰো হেতু ইয়াত একেবাৰে কোৱেশ্চনটোত দেখা গৈছে যে এখন স্লাইড বনোৱা হৈ আছে আৰু একেবাৰে সিম্পল হয় কিন্তু আমি এটো জানিব লাগিব কাৰণ এক্সামত যদি আমি হঠাৎ দেখা পাও এনেকুৱা এটা কোৱেশ্চন কেনেকৈ বনাম এটা অসুবিধাৰ সন্মুখীন হ'ব পাৰে সো মই এই কোৱেশ্চনটোত এইখিনি কথাই ডিসকাস কৰিম আৰু এই কোৱেশ্চনটো মই সিপিটিৰ যিখন ইবুক বনাইছিলো তাৰ পৰাই লোৱা হৈছে গতিকে যি সকলে ইবুকখন লৈছে তেওঁলোকেটো অলৰেডি কোৱেশ্চনখিনি পাই গৈছে আৰু যদি লোৱা নাই যি সকলে আৰু লব খুজিছে তেওঁলোকৰ বাবে ডেসক্ৰিপচন বক্সত লিংক দিয়া আছে তাৰ পৰা লব পাৰিব আৰু ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব এতিয়া মই PowerPoint to open কৰি লৈছো ইয়াতে মই এনেকৈ বনাই ৰাখিছো মানে স্লাইড খন কেনেকুৱা হ'ব কোৱেশ্চনৰ হিচাপত এতিয়া মই নেক্সট দেখুৱাবলৈ ট্ৰাই কৰিম কোৱেশ্চনটোত আছিলে ফাৰ্স্ট আমি পিপিটি ওপেন কৰিলো দেন যাব লাগিব স্লাইড টাইপটো কি আছে স্লাইড টাইপটো হৈছে ব্ল্যাঙ্ক নিউ স্লাইড দেন ব্ল্যাঙ্ক স্লাইড ললো তাৰ পিছত চাম কি লিখিছে Add basic block list chart and write the name in the mention box as shown in the sample slide above. এতিয়া আমি block list chart লব লাগিব এনেকুৱা ধৰণেৰে পাঁচটা বক্স থাকিব যত এটো লব লাগিব তাৰ পিছত আমি টেক্সট খিনি ভৰাব লাগিব তাৰ কাৰণে আমি ইনসাৰ্টত যাব লাগিব দেন স্মাৰ্ট আৰ্টত এনেকৈ বিভিন্ন ধৰণৰ আছে লিষ্ট প্ৰসেস সাইকেল এনেকৈ বিভিন্ন ধৰণৰ ষ্টাইলবোৰ আছে যদি কোৱেশ্চনত যেনেকুৱা টাইপ আহে আমি বেলেগ ডিজাইন আহিলো আমি ইয়াত গৈ সিলেক্ট কৰি লব পাৰো যেহেতু মই যেটো বিচাৰিছো কোৱেশ্চনত থকা হেতু ফাৰ্ষ্টতে আছে বেসিক ব্লক লিষ্ট সিলেক্ট কৰিলো ওকে কৰোতে এনেকৈ আহি গৈছে এতিয়া কৈছে যে ফাৰ্স্ট যেটোত আছিলে মাদাৰবোৰ্ড লিখা আছে আৰু ইয়াৰ কাৰণে ফন্ট কালাৰ ষ্টেণ্ডাৰ্ড ব্লু ফন্ট সাইজটো লিখা আছে আৰু ব্যাকগ্ৰাউণ্ড কালাৰটো দিয়া আছে কিন্তু ইয়াতে ফন্ট ষ্টাইলটো কোৱা নাই কি ফন্ট লব লাগিব গতিকে আমি যিকোনো এটা লব পাৰো আমি ফাৰ্স্ট এটোৱে সিলেক্ট কৰিলো হোমত গলো ইয়াতে আমি ফন্ট যেটো সাইজ আছিল হেতু 28 কৰি দিব লাগিব 28 কৰি আমি লিখিব লাগিব মাদাৰবোৰ্ড কিন্তু ইয়াত কালাৰটো আমি অলপ চেঞ্জ কৰিব লাগিব কিয়নো ইয়াত টেক্সটৰ কালাৰটো ব্লু কৈছে আৰু যেটো ব্যাকগ্ৰাউণ্ড কালাৰ হেতু অৰেঞ্জ কৰিব লাগিব বুলি কৈছে আমি ফৰমেট শেপত যাব লাগিব দেন কালাৰ ফিলটো ইয়াতে অৰেঞ্জৰ বহুত কেটা কালাৰ আছে মানে ট্ৰান্সপাৰেন্সিটো আছে তেনেকৈ আমি মিলাব লাগিব ইয়াতে মই যদি এটো সিলেক্ট কৰো 25% টো অলপ কোৱেশ্চনত থাকা মানে যেনেকৈ দিয়া থাকে তাৰ লগত আমি অলপ মিলাবলৈ ট্ৰাই কৰিব লাগিব ট্ৰান্সপাৰেন্সি কিমান আছে হেতু মেনশন কৰি দিয়া নাই কোৱেশ্চনত চাই লব যেনেকুৱা ধৰণে দিয়ে তেনেকুৱা লগত তেনেকৈ মানে কালাৰটো এডজাস্ট কৰিব লাগে মই ইয়াত সাপোজ 40% ট্ৰান্সপাৰেন্সি দি মই কৰি চাইছো 40% কৰিলো এনেকুৱা কালাৰটো আহিলে কিন্তু আমাৰ টেক্সটৰ কালাৰটো আকৌ চেঞ্জ কৰিব লাগিব টেক্সটৰ কালাৰটো কি হ'ব লাগিব ব্লু হ'ব লাগিব বুলি কৈছে বা ইয়াতে যেটো কোৱেশ্চনত আছে কোৱেশ্চনত থাকা হিচাপত আমি এটো কালাৰো ডাৰ্ক ব্লু ইয়াত কালাৰটো আছিল ষ্টেণ্ডাৰ্ড ব্লু কালাৰ বুলি কৈছে আমি ইয়াতে গৈ কালাৰটো চুজ কৰিব লাগিব অলপ লাইট কালাৰ হৈছে এই ব্লু কালাৰটো আমি ইউজ কৰিব পাৰো বা ইয়াতকে অলপ লাইট যেটো আছে হেতু কৰিব পাৰো যিকোনো এটা যেটো কোৱেশ্চনত থাকে তেনেকুৱা ধৰণেৰে আমি লিখিলে হ'ব সৰি আমি ইয়াৰ পৰা কালাৰ চাৰ্ট যত আছে তাৰ পৰা আমি সিলেক্ট কৰিব লাগিব তেনেকৈ সেম নেক্সট কি লিখা আছে এফালে হাৰ্ড ডিস্ক লিখা আছে ইয়াটো কালাৰ চেঞ্জ কৰিব লাগিব গুটেই কেটাতে আমি একে কৰিম
কালাৰটো একে হ'বৰ কাৰণে দেন ইয়াত টেক্সৰ কাৰণে কালাৰটো আমি চেঞ্জ কৰি ল'ব লাগিব ইয়াতে ফন্ট সাইজটো আকৌ 28 কৰি ললো নেক্সট আমি কি কৰিব লাগিব এটো ব্লকটোৰ কালাৰ চেঞ্জ কৰিব লাগিব বা ইয়াত আমি ডাইৰেক্ট গৈ সেভ ফিলও কৰিব পাৰো যদি ৰাইট ক্লিক কৰি তেনেকৈ নকৰি আমি এনেকৈ ইয়াত ডাইৰেক্ট গৈ সেভ ফিল কৰিলেও হ'ব কিন্তু ইয়াত ট্ৰান্সপাৰেন্সিটো অলপ মিলাব লাগিব নেক্সট ইয়াত কি লিখা আছে RAM CPU ইয়াত হ'ব RAM টেক্সট কালাৰটো চেঞ্জ কৰিব লাগিব ব্লু আৰু ইয়াতে সাইজটো বেছি হৈ আছে ফন্ট সাইজটো 28 কৰি দিলো নেক্সট ইয়াটো কালাৰটো আকৌ চেঞ্জ কৰিব লাগিব orange then 40% transparency কৰি দিও যেহেতু বাকি কেটাত কৰিছো next color 28 ইয়াত লিখিব লাগিব CPU similarly লাষ্টৰটো আমি চেঞ্জ কৰিবই লাগিব ইয়াতে আকৌ গৈ সিলেক্ট কৰিলো ট্ৰান্সপাৰেন্সি টো 40% কৰি দিছো ইয়াতে টেক্সটৰ সাইজটো 28 cooling system এনেকৈ আমি যিকিটা চাৰ্ট ব্লক বনাব দিছিলে ব্লক লিষ্ট চাৰ্ট হেতু কমপ্লিট হৈ গল ইয়াত কালাৰৰ অলপ ইফাল ইফাল ডিফাৰেন্স হ'ব পাৰে কোৱেশ্যনত যেনেকুৱা ধৰণে দিয়া থাকে তেনেকৈ কালাৰখিনি এডজাস্ট কৰি ল'ব আৰু মেইন কথাটো হৈছে আমি কেনেকৈ ইউজ কৰো সেইখিনি জানিব লাগে এতিয়া চাও আৰু কি বাকি থাকিলে কোৱেশ্যনটোত এখিনিলৈকে আমাৰ পইণ্ট কিটা হৈ গৈছে গুটেকেটাতে 28 ফন্ট ইউজ কৰি আমি কৰিলো তাৰ পিছত ফুটাৰ দিব লাগিব আৰু কাৰেন্ট ডেট লিখিব লাগিব তাৰ কাৰণে ইনসাৰ্টত যাব লাগিব হেডাৰ ফুটাৰ ডেট আপডেট অটোমেটিক্যালি কৰা হৈ আছে ফুটাৰ মই যেহেতু আগৰ কোৱেশ্যনটোত কৰিছিলো মানে আগৰ স্লাইডটো বনাইছিলো সেই কাৰণে দিয়া আছে বি কৰিলো এপ্লাই কৰিলো এনেকুৱা ধৰণেৰে কোৱেশ্যনটোত যেনেকৈ দিয়া আছে আমাৰ স্লাইডখন কমপ্লিট হৈ গৈছে গতিকে আজিৰ ভিডিওটোত আমি শিকিলো কেনেকৈ স্মাৰ্ট আৰ্ট ইউজ কৰি ব্লক লিষ্ট চাৰ্ট আমি বনাব পাৰো ভিডিওটো চাই কেনে পালে প্লিজ কমেন্টত জনাব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব এনে ধৰণৰ ভিডিওবোৰ পাই থাকিবৰ কাৰণে আৰু লগতে মোৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিব ডেইলি কুইজ আৰু ষ্টাডি মেটেৰিয়েলছৰ কাৰণে টেলিগ্ৰামৰ লিংকটো ডেসক্ৰিপচনতে দিয়া আছে আৰু ইবুকখন যদি ল'ব বিচাৰে তেনেহলে ডেসক্ৰিপচন বক্সৰ লিংকৰ পৰা ল'ব পাৰিব থ্যাংক ইউ